YBY কাণ্ডৰ দুই খলনায়ক গ্ৰেপ্তাৰ পানীগুণ্ডা অনিৰাম বসুমতাৰী আৰু শিক্ষক ৰূপী তালাল মিঠিংগা নাৰ্জাৰী গহপুৰৰ পৰা গ্ৰেপ্তাৰ কৰি গুৱাহাটীলৈ সুচৰাই আনিলে CRTৰ দলে YBY এপেৰে উত্তৰ অসমৰ হাজাৰ হাজাৰ লোকৰ পৰা কোটি কোটি টকা লুটি পুৰুকবাৰীৰ মিলনপুৰৰ ঘৰতেই সোমাই আছিল অনিৰাম বসুমতাৰী আৰু মিঠিংগা নাৰ্জাৰী আনকি বিজ্ঞান শিক্ষক মিঠিংগা নাৰ্জাৰীয়ে নিয়মিত পাঠদান কৰি আছিল সোণাপুৰ বড়ো হাইস্কুলত সংবাদ মাধ্যমত ধাৰাবাহিক বাতৰি সম্প্ৰচাৰ হৈ থকাৰ পাছতো মিঠিংগা নাৰ্জাৰীৰ বিৰুদ্ধে কোনো ব্যৱস্থা লোৱা নাছিল তেজপুৰত থকা বিদ্যালয়সমূহৰ পৰিদৰ্শকে গহপুৰ আৰক্ষীৰ কৰ্মকুশলতা আৰু এখোপ চৰা খাতি খোৱা লোকৰ পৰা কোটি কোটি টকা লুটপাট কৰি অনিৰাম বসুমতাৰী আৰু মিঠিংগা নাৰ্জাৰী পুৰুকবাৰীৰ মিলনপুৰৰ ঘৰতে সোমাই থকাৰ কথা গমেই নাপালে গহপুৰ আৰক্ষীয়ে এয়াই হৈছে গহপুৰ আৰক্ষীৰ স্মাৰ্টনেছ গহপুৰ আৰক্ষীৰ নাকৰ তলতেই ঘূৰি ফুৰা YBY কাণ্ডৰ দুই অভিযুক্ত অনিৰাম আৰু মিঠিংগা নাৰ্জাৰীক গ্ৰেপ্তাৰ কৰিব নোৱাৰিলে গহপুৰ আৰক্ষীয়ে কিন্তু গুৱাহাটীৰ পৰা যোৱা CID এটা বিশেষ দলে নিজা বাসভৱনতে নিশা অভিযান চলাই গ্ৰেপ্তাৰ কৰিবলৈ সক্ষম হ'ল অনিৰাম বসুমতাৰী আৰু মিঠিংগা নাৰ্জাৰীক প্ৰশ্ন হয় বহুলোকক AK-47 টোৱাই ভাবুকি দিয়া অনিৰাম বসুমতাৰীলৈ ভয় কৰে নেকি গহপুৰ আৰক্ষীয়ে নে বন বিভাগৰ একাংশ বিষয়াৰ দৰে অনিৰাম বসুমতাৰীৰ প্ৰতি বিশেষ দৰদ আছে গহপুৰ আৰক্ষীৰ উল্লেখযোগ্য যে গহপুৰৰ বন বিভাগৰ একাংশ বিষয়াৰ আশীৰ্বাদত পূৰ্বে বালি আৰু শিলৰ কুৱেৰী চলাই উঠিৰজা বহিৰজা হৈছে ভুৱা NDFB অনিৰাম বসুমতাৰী এমাহে গহপুৰ আৰক্ষীয়ে বিচাৰি নোপোৱা এই দুই দিন ডকাইতক অৱশেষত শনিবাৰে নিশা ঘৰতে গ্ৰেপ্তাৰ কৰিলে গুৱাহাটীৰ পৰা যোৱা CIDৰ এটা দলে গ্ৰেপ্তাৰৰ পাছত কোনে কিমান টকা লুটিছিল কোনে কাক বিলাসী গাড়ী আইফোন উপহাৰ দিছিল সেয়া স্বীকাৰ কৰিলে দুই দালালে ইতিমধ্যে এটা আইফোন জব্দ কৰাৰ বিপৰীতে বিক্ৰী কৰি দিয়া এখন গাড়ী উদ্ধাৰৰ বাবেও অভিযান চলাইছে CIDৰ দলে YBY কাণ্ডৰ দুই খলনায়কৰ এতিয়া মাৰাথান জেৰা চলিছে CIDৰ কাৰ্যালয়ত গহপুৰৰ পৰা পলাশ ফুকনৰ সহযোগত ভাস্কৰ জ্যোতি শইকীয়াৰ ৰিপৰ্ট News18 অসম নৰ্থ ইষ্ট আপুনি বিচৰা বাতৰি পাব কেৱল News18 এপত News18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড গুগল প্লে ষ্টোৰতো পাব এই News18 এপ YBY কাণ্ডৰ দুই খলনায়ক গ্ৰেপ্তাৰ পানীগুণ্ডা অনিৰাম বসুমতাৰী আৰু শিক্ষক ৰূপী তালাল মিঠিংগা নাৰ্জাৰী গহপুৰৰ পৰা গ্ৰেপ্তাৰ কৰি গুৱাহাটীলৈ সুচৰাই আনিলে CRTৰ দলে YBY এপেৰে উত্তৰ অসমৰ হাজাৰ হাজাৰ লোকৰ পৰা কোটি কোটি টকা লুটি পুৰুকবাৰীৰ মিলনপুৰৰ ঘৰতেই সোমাই আছিল অনিৰাম বসুমতাৰী আৰু মিঠিংগা নাৰ্জাৰী আনকি বিজ্ঞান শিক্ষক মিঠিংগা নাৰ্জাৰীয়ে নিয়মিত পাঠদান কৰি আছিল সোণাপুৰ বড়ো হাইস্কুলত সংবাদ মাধ্যমত ধাৰাবাহিক বাতৰি সম্প্ৰচাৰ হৈ থকাৰ পাছতো মিঠিংগা নাৰ্জাৰীৰ বিৰুদ্ধে কোনো ব্যৱস্থা লোৱা নাছিল তেজপুৰত থকা বিদ্যালয়সমূহৰ পৰিদৰ্শকে গহপুৰ আৰক্ষীৰ কৰ্মকুশলতা আৰু এখোপ চৰা খাতি খোৱা লোকৰ পৰা কোটি কোটি টকা লুটপাট কৰি অনিৰাম বসুমতাৰী আৰু মিঠিংগা নাৰ্জাৰী পুৰুকবাৰীৰ মিলনপুৰৰ ঘৰতে সোমাই থকাৰ কথা গমেই নাপালে গহপুৰ আৰক্ষীয়ে এয়াই হৈছে গহপুৰ আৰক্ষীৰ স্মাৰ্টনেছ গহপুৰ আৰক্ষীৰ নাকৰ তলতেই ঘূৰি ফুৰা YBY কাণ্ডৰ দুই অভিযুক্ত অনিৰাম আৰু মিঠিংগা নাৰ্জাৰীক গ্ৰেপ্তাৰ কৰিব নোৱাৰিলে গহপুৰ আৰক্ষীয়ে কিন্তু গুৱাহাটীৰ পৰা যোৱা CIDৰ এটা বিশেষ দলে নিজা বাসভৱনতে নিশা অভিযান চলাই গ্ৰেপ্তাৰ কৰিবলৈ সক্ষম হ'ল অনিৰাম বসুমতাৰী আৰু মিঠিংগা নাৰ্জাৰীক প্ৰশ্ন হয় বহুলোকক AK-47 টোৱাই ভাবুকি দিয়া অনিৰাম বসুমতাৰীলৈ ভয় কৰে নেকি গহপুৰ আৰক্ষীয়ে নে বন বিভাগৰ একাংশ বিষয়াৰ দৰে অনিৰাম বসুমতাৰীৰ প্ৰতি বিশেষ দৰদ আছে গহপুৰ আৰক্ষীৰ উল্লেখযোগ্য যে গহপুৰৰ বন বিভাগৰ একাংশ বিষয়াৰ আশীৰ্বাদত পূৰ্বে বালি আৰু শিলৰ কুৱেৰী চলাই উঠিৰজা বহিৰজা হৈছে ভুৱা NDFB অনিৰাম বসুমতাৰী এমাহে গহপুৰ আৰক্ষীয়ে বিচাৰি নোপোৱা এই দুই দিন ডকাইতক অৱশেষত শনিবাৰে নিশা ঘৰতে গ্ৰেপ্তাৰ কৰিলে গুৱাহাটীৰ পৰা যোৱা CIDৰ এটা দলে গ্ৰেপ্তাৰৰ পাছত
কোনে কিমান টকা লুটিছিল, কোনে কাক বিলাসী গাড়ী আইফোন উপহাৰ দিছিল সেয়া স্বীকাৰ কৰিলে দুই দালালে। ইতিমধ্যে এটা আইফোন জব্দ কৰাৰ বিপৰীতে বিক্ৰী কৰি দিয়া এখন গাড়ী উদ্ধাৰৰ বাবেও অভিযান চলাইছে চি আই ডিৰ দলে। ৱাই বি ৱাই কাণ্ডৰ দুই খলনায়কৰ এতিয়া মাৰাথান জেৰা চলিছে চি আই ডিৰ কাৰ্যালয়ত। গহপুৰৰ পৰা পলাশ ফুকনৰ সহযোগত ভাস্কৰ জ্যোতি শইকীয়াৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট। আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত। নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউআৰ কোড। গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ।